নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যনলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আলোচনা কৰিম কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ আলোচনা কৰিম আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব চ' আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম কুৱেশ্যনটোত আছে অৰুণাচল প্ৰদেশৰ ৰাজ্যিক জনটো কি উত্তৰ মেথোন অৰুণাচল প্ৰদেশৰ ৰাজ্যিক জন্তু হৈছে মেথোন কুৱেশ্যন নম্বৰ টুত আছে অৰুণাচল প্ৰদেশৰ অঞ্চল অনুসৰি সবাতোতকৈ বিশাল বন্যপ্ৰাণী অভয়াৰণ্যখন কি দিবং বন্যপ্ৰাণী অভয়াৰণ্য হৈছে অৰুণাচল প্ৰদেশৰ অঞ্চল অনুসৰি সবাতোকৈ বিশ বন্যপ্ৰাণী অভয়াৰণ্য কুৱেশ্যন নম্বৰ থ্ৰীৰ আছে চিৰিহী ৰাষ্ট্ৰীয় উদ্যান মণিপুৰৰ কোনখন জিলাত অৱস্থিত চিৰিহী ৰাষ্ট্ৰীয় উদ্যান মণিপুৰৰ ইম্ফল পূব জিলাত অৱস্থিত কুৱেশ্যন নম্বৰ চাৰি নম্বৰত আছে নীলাপাহাৰ ৰাষ্ট্ৰীয় উদ্যান মিজোৰামৰ কোন জিলাত অৱস্থিত মিজোৰামৰ ছিমটুই পুই জিলাত অৱস্থিত নীলাপাহাৰ ৰাষ্ট্ৰীয় উদ্যান কুৱেশ্যন নম্বৰ ফাইভত আছে নাগালেণ্ডত সৰ্বমুঠ কিমানখন অভয়াৰণ্য আছে নাগালেণ্ডত সৰ্বমুঠ তিনিখন অভয়াৰণ্য আছে তিনিখন আছে কুৱেশ্যন নম্বৰ ছিক্সত আছে অৰুণাচল প্ৰদেশত কিমানখন বন্যপ্ৰাণী অভয়াৰণ্য আছে অৰুণাচল প্ৰদেশত আঠখন আছে আঠখন অভয়াৰণ্য আছে নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ছেভেন অসমৰ সৰ্ববৃহৎ ৰাষ্ট্ৰীয় উদ্যান কোনখন অসমৰ সৰ্ববৃহৎ ৰাষ্ট্ৰীয় উদ্যান হৈছে মানস ৰাষ্ট্ৰীয় উদ্যান চ' এৰিয়া ৱাইজ মানস ৰাষ্ট্ৰীয় উদ্যানখন ডাঙৰ হয় কুৱেশ্যন নম্বৰ এইট কোনটো ফুল অসমৰ ৰাজ্যিক ফুল হিচাপে স্বীকৃত তেওঁটো হৈছে কপৌ ফুল ফক্সটেইল অৰ্কিড হৈছে অসমৰ ৰাজ্যিক ফুল কুৱেশ্যন নম্বৰ নাইন কোন স্থানত মণিপুৰৰ প্ৰাণী উদ্যান অৱস্থিত মণিপুৰৰ প্ৰাণী উদ্যান অৱস্থিত ইম্ফলত কুৱেশ্যন নম্বৰ টেন মেঘালয়ৰ সৰ্ববৃহৎ ৰাষ্ট্ৰীয় উদ্যানখন কি মেঘালয়ৰ সৰ্ববৃহৎ ৰাষ্ট্ৰীয় উদ্যানখন হৈছে বাল পাক্ৰম ৰাষ্ট্ৰীয় উদ্যান কুৱেশ্যন নম্বৰ ইলেভেন নাগালেণ্ডৰ ঘুচু পক্ষী অভয়াৰণ্য ক'ত অৱস্থিত জোন হেবুত অৱস্থিত ঘুচু পক্ষী অভয়াৰণ্য নাগালেণ্ডৰ জুন হেবুত অৱস্থিত ত্ৰিপুৰাত থকা বন্যপ্ৰাণীৰ অভয়াৰণ্যখনৰ অভয়াৰণ্যৰ সংখ্যা কিমান চাৰি চাৰিখন আছে ত্ৰিপুৰাত কুৱেশ্যন নম্বৰ থাৰ্টিন ত্ৰিপুৰাৰ দক্ষিণ পূব অংশত অৱস্থিত অভয়াৰণ্যখনৰ নাম কি ত্ৰিপুৰাৰ দক্ষিণ পূব অংশত অৱস্থিত অভয়াৰণ্যখনৰ নাম হৈছে গুমটি অভয়াৰণ্য কুৱেশ্যন নম্বৰ ফ'ৰ্টিনত আছে অৰুণাচল প্ৰদেশৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত বাক্য প্ৰকল্প আৰম্ভ কৰা হৈছে উত্তৰ নামদফা বাকৰিয় উদ্যান কুৱেশ্যন নম্বৰ ফিফটিন অসমৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৃথিৱী বিখ্যাত খ্যাতিত কিহে অৰিহণা যোগাইছে এহিঙীয়া গড় ওৱান হৰ্ণ নাইনো কুৱেশ্যন নম্বৰ ছিক্সটিন অসমত দুখন বাৰ্ঘ সং সং সংৰক্ষিত অঞ্চল আছে সেই দুখনৰ নাম কি মানস ৰাষ্ট্ৰীয় উদ্যান আৰু নামেৰি ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ একমাত্ৰ উপঙি থকা ৰাষ্ট্ৰীয় উদ্যান মণিপুৰত অৱস্থিত ইয়াৰ নাম ক'ব পাৰিবানে ইয়াৰ নাম হৈছে কেইবুল লামজাও ৰাষ্ট্ৰীয় উদ্যান নাগালেণ্ডৰ বৃহত্তম বন্যপ্ৰাণী অভয়াৰণ্যখনৰ নাম কি পুলি বাটজে নাগালেণ্ডৰ বৃহত্তম বন্যপ্ৰাণী অভয়াৰণ্যখনৰ নাম হৈছে পুলি বাটজে কুৱেশ্যন নম্বৰ নাইণ্টিন মাটিকালিৰ ভিত্তিত ত্ৰিপুৰাৰ বৃহত্তম বন্যপ্ৰাণী অভয়াৰণ্যখন কোনখন গুমটি বন্যপ্ৰাণী অভয়াৰণ্য কুৱেশ্যন নম্বৰ টুৱেণ্টিত আছে ত্ৰিপুৰাৰ তৃষ্ণা বন্যপ্ৰাণী অভয়াৰণ্যৰ মুখ্য আকৰ্ষণ কি ইয়াৰ মুখ্য আকৰ্ষণ হৈছে ভাৰতীয় মেথোন গৌৰ চ' ধন্যবাদ আজিৰ ভিডিঅ'ত বিশটা কুৱেশ্যন আছিল আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ